মই উপনীত হৈছোঁ। আমি বৰ্তমান আমি সতজান বিলৰ দোকানৰ চালোঁ হাতে বুলি মাৰি বৰ্তমান ঠিকে আছে। আশা কৰোঁ যাতে জেগাবোৰ যাতে বেয়া নকৰে আৰু সকলোৱে এটাই অনুৰোধ ৰাইজে খানা খাওক, খাদ্য খাওক, বেয়া নাখাওক, যাতে জেগাবোৰ চাফ চিকুণ কৰি যায়। আৰু আমি তাৰে আমি সম্পূৰ্ণ কৰোঁ গতিকে আহিলেও ভাল লাগিলে। আশা কৰোঁ যাতে আৰু এজন ড্ৰাইভাৰ আৰু যেতিয়া সোনকালে জন্ম নহয় Oh,
বর্তমানে আমি এই বর্তমান বন্ধু জরুরি আমি বর্তমানে ইয়ার ওয়ার্কশপত সেটা আমি সামরিছ ভিডিও।